guys, আজি আকো এটা নতুন ব্লগ লৈছো অগতম লৈছো এতিয়া আমি কবা কৰবালে ফুৰিবলে যাম আপোনালোক সম্পূৰ্ণ ভিডিওটো চাওক গাইছ আৰু কি গটাইখিনি কথা গম পাব তো ব্লগ গাইছ ভিডিওটো আৰম্ভ কৰো এতিয়া আমি আহিছো বিজয়নগৰৰ একদম টাউনত ইয়াৰ পৰা আকৌ এখন বেলেগ গাঁৱত যাম আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাওক গাইছ এতিয়া আমি দোকানৰ পৰা অলপ কিবা ল'বলৈ ওলাইছোঁ মানুহৰ খুব যা কথা ওলা হ'লেও কিবা ল'ব লাগিব আমি ঈদৰ বাবে ফুৰিবলৈ আহিছোঁ কিন্তু গাইছ এতিয়া আমি আছোঁ বিজয়নগৰত ইয়াতে বাবুয়েও বেলেগ কিবা লয় এটা ললিপপ ল'লা সেই ললিপপটোতে 5 টকা দাম আৰু ইয়াতে ভণ্টি অলা ভজমোলা ল'লা গাইছ চাওক ইয়াৰ পৰা আমি এতিয়া একদম আমি হালিগাঁৱক লৈ গৈ আছোঁ এইখিনি হ'ল বিজয়নগৰৰ মেইন টাউন কিন্তু ইয়াৰ ভিতৰত এখন আৰু গাঁও আছে হালিগাঁও সেই গাঁওখনলৈ যাই আছোঁ আৰু আপোনালোকে চাওক আৰু কেনেকুৱা গাঁওখন গোটেইখিনি গম পাব তো গাইছ এতিয়া মই ইয়াৰ পৰা আৰু চিপছ লৈ আহিছোঁ এখন বেলেগ দোকান আহিলোঁ ইয়াৰ পৰা আৰু চিপছ ল'লোঁ আমি খোৱাৰ বাবে আৰু গাইছ নাস্তাটো লৈছোঁ আমি যাবলৈ যাবলৈ লৈছোঁ তাৰ কাৰণে কিন্তু ইয়াতে আমি খাবৰ কাৰণে আৰু চিপছ অলপ ল'লোঁ এতিয়া আমি গাঁওখনৰ ভিতৰত সোমাই যাই আছোঁ গাইছ একদম চাওক তো গাইছ ঈদৰ বাবে ওপৰত এইবিলাক লাইট দিছে ঈদৰ বাবে এতিয়া ৰাতি হ'লে আপোনালোকক আৰু ভালদৰে দেখুৱাই দিব পাৰিলোঁ হয় লাইটবিলাক একদম জ্বলি পেলাই ভাল লাগে আৰু তো গাইছ চাওক ঈদৰ আগদিনাখন ইয়াতে বৰষুণ আহিছে অলপ পানী জমা লাগি আছে আৰু এতিয়া আমি যাই আছোঁ গাইছ একদম হালিগাঁৱৰ টাউনৰ পৰা ভিতৰলৈ এখন গাঁৱত সেইখনো গাঁওখনৰ নাম হ'ল হালিগাঁও তাত যাই আছোঁ তাতে আমাৰ কোনোবা আছে আৰু তাতে ফুৰিবলৈ যাই আছোঁ গাইছ আৰু পিছে পিছে আমাৰ ঘৰৰ মানুহ আহি আছে এতিয়া চাওক আৰু গাইছ এইবিলাক জেগা এনেই আমাৰ বিজয়নগৰৰ অলপ ভিতৰত আহি পালোঁহি এতিয়া চাওক এইবিলাক জেগা ইয়াতে বহুত মানুহ আছে চাওক গাইছ তাতে চাওক আৰু গাইছ এই তাতে আগত বিল্ডিং বনাই আছে এতিয়া আমি হালিগাঁও পামহি একদম বিজয়নগৰৰ ভিতৰত আহি পালোঁহি এতিয়া চাওক গাইছ এইবিলাক জগা কেনেকুৱা আমি পালোহিয়ে গাইছ আৰু বহুত ভিতৰত সোমাই আহিলোঁ আমাক নিবৰ কাৰণে গাইছে এই আগত আমাৰ দাহাৰাপ্পা ওলাই আহিছে আমি অলপমান চিনি নাপাওঁ এতিয়া আমাক নিবৰ কাৰণে আহিছে চাওক গাইছ এইবিলাক জেগা চাওক আৰু গাইছ বহুত ভাল লাগে চাওক গাইছ কি বঢ়িয়া দৃশ্য চাওক এতিয়া বিল্ডিংটো আৰু এইখিনি চাওক গাইছ বঢ়িয়া লাগিছে জেগাখিনি এতিয়া আমি আহি পালোহি গাইছ আমাৰ লোকেশ্যনটোত চাওক এতিয়া মোৰ পিছফালে জেগাবিলাক তো গাইছ এইবিলাক চাওক গোটেই মেটেকা আমাৰ এইটো একদম বিল আৰু এইবিলাক গোটেই মেটেকা এইফালে কচু চাওক গাইছ কি বঢ়িয়া দৃশ্য এতিয়া আমি লোকেশ্যন আহি পালোহি এতিয়া চাহ তাহ খালোঁ চাই ফেলে এনাই অলপ বহি আছোঁ তো গাইছ চাওক আমি এতিয়া ইয়াতে আছোঁ ইয়াতে আহিছোঁ গাইছ আমি এতিয়া ভাতে খাবার হল গাইছ এতিয়া আমি ভাত চাত খাই লৈ অলপমান টিভি চালোঁ অলপমান জিৰে হাতে এতিয়া আমি ঘৰলৈকে আকৌ ঘটিবৰে হ'ল এতিয়া চাওক গাইছ এতিয়া যাই আছোঁ এই ৰাস্তাটো যে আহিছিলোঁ আপোনালোকক দেখুৱাই দিছোঁ চাওক গাইছ এই ৰাস্তাটো যে আকৌ যাই আছোঁ ঘৰলৈকে গাইছ চাওক এতিয়া ওপৰত এইবিলাক লাইট দিছে ঈদৰ বাবে আৰু এই সৰু সৰু এল ই ডি লাইট সেইবিলাক আৰু কানেক্ট জইন দি দিছে আৰু তাৰে দি ঈদৰ বাবে ৰাতি বহুত ভাল লাগে আপোনালোকক ৰাতি দেখুৱাই দিব পাৰিলে আৰু ভাল আছিলে কিন্তু দেখুৱাই দিব নোৱাৰো গাইছ অসুবিধাত এতিয়া আমি যোনটো ৰাস্তাইদি আহিছিলোঁ সোনটো ৰাস্তাইদি যাই আছোঁ এতিয়া প্ৰায় আমি মেইন ৰোড পায়ে গ'লোঁ গাইছ তো গাইছ ঈদৰ বাবে চাওক শুভেচ্ছা জনাই সকলোকে কি দিছে মেইন ৰোডত বহুত ভাল লাগে গাইছ চাই পেলাই এতিয়া আমি বাছত উঠিলোঁ গাছ কিন্তু বাছখনতো ধুনীয়া মানুহ গোটেই একদম মানুহ আছে বাছৰ পৰা নামি এতিয়া আমি বাবুনিগাঁও পাই গ'লোঁ ইয়াৰ পৰা আমাৰ ঘৰ বেছি দূৰ নহয় এতিয়া আমি গোটেইবিলাকে বেটাৰী গাড়ীত উঠি যাবলৈ ওলাইছোঁ গাইছ এতিয়া আৰু আমি আমাৰ চক পাই গ'লোঁ ইয়াৰ পৰা বুলি বুলি ঘৰলৈকে যাব লাগিব গাইছ ইয়াতে গাড়ীৰ পৰা নামিম নামি পেলাই ঘৰলৈকে বুলি বুলি যাম তো গৈছে আৰু এতিয়া আমি চকেদি ঘৰলৈকে যাই আছোঁ তো গাইছ চাওক এতিয়া আমি আমাৰ ফিল্ড পাই গ'লোঁ সেই বিজয়নগৰৰ পৰা এতিয়া ঘৰক আহি পেলাই ওলাই গধূলি হৈছে এই 5টা বাজিছে চাওক গাইছ আমাৰ এতিয়া ফিল্ডত একদম মুকলি মনে আছোঁ চাওক গাইছ তো গাইছ চাওক এতিয়া আমাৰ এতিয়া ৰাইট দি আমাৰ ঘৰ আহি পালোঁহি গাইছ আমাৰ চাওক গাইছ আৰু তো গাইছ এতিয়া আমি ঘৰ আহি পালোঁ ৰাতিপুৱা ওলাই গৈ এতিয়া প্ৰায় বহুত টাইম হ'ল এতিয়া আমি ঘৰ আহি পালোঁহি আপোনালোকৰ এতিয়া ভিডিঅ'টোত অলপমানো ভাল লাগিছে এটা লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাৰোঁ তো ব্লগ গাইছ আজিৰ ভিডিঅ'টোখিনিতো সমাপ্ত কৰোঁ আৰু বহুত গৰম লাগিছে দেখিও হ'ল কথা গাইছ